Hi friends, apnalo khokolu ke punar bar mor YouTube channel le swagatam janai. Aji aku eta notun recipe blog loi apnalokor sob upasthit hoyechi. Aji banabolo loisu eta khub dhuniya bor recipe. Ahokun sao moi aji ki banaisu ta kenedore banaisu. Aji moi banabolo loisu kumura pator bor. Tar karone moi olop gorom pani kori lolu. Aro তলাই ললো পানীখিনি আৰু ইয়াতে মই দি দিম প্ৰায় এক চামচৰ জোখৰ নিমখ এতিয়া মই কোমোৰা পাতকেইখিলা ভালদৰে ইয়াত কাটি পেলাই আনি মই ধুই ললোঁ আৰু এতিয়া এইখিনি অকণমান লৰাই দিম আৰু এইখিনি ইয়াতে কিছুমান হোম নিচিনা থাকে যে সেইকাৰণে এই গৰম পানীত এইখিনি এনেদৰে ডুবাই দিছো নাইকিয়া হৈ গ'ল পানীখিনি যিহেতু পৰা উতলি আছে মই ইয়াতে এইখিনি ভালদৰে ডুবাই দিছোঁ অকণমান মই এনেকৈ থাকিবলৈ দিম প্ৰায় এক মিনিটমান এতিয়া প্ৰায় এক মিনিটমান হৈ গ'ল এতিয়া মই পাতখিনি ভালদৰে তুলি ল'লোঁ এই মই চালনী এখনত পানীখিনি সকলে দি দিম আৰু এই বৰ বনাবলৈ আমাক লাগিব দাইল মই এয়া দাইল এক কাপ আৰু আধা কাপতকৈ অলপ কম চাউল একেলগে মিলাই মই ইয়াত তিয়াই থৈছোঁ প্ৰায় দুঘণ্টামান সময় এইখিনি আমাৰ ধুনীয়াকৈ কোমল হৈ গৈছে আৰু এতিয়া মই এইখিনি ভালদৰে পেষ্ট বনাই ল'ম আৰু লগতে মই ইয়াত দি দিম তিনিটামান কেঁচা জলকীয়া আপোনালোকে জলকীয়া নিজৰ আন্দাজ মতে ল'ব আৰু এতিয়া মই এইখিনি ভালদৰে পেষ্ট বনাই ল'ম মই সেইদিনাখনো কৈছোঁ আৰু এটা ব্লগত মই দাইলৰ পকৰি বনাইছিলোঁ তাতো মই কৈছোঁ চাউল দিলে খাবলৈ মচমচীয়া হয় বৰটো বা পকৰিটো সেইকাৰণে মই চাউল ব্যৱহাৰ কৰোঁ এতিয়া আমাৰ দাইলখিনি পেষ্ট কৰা হৈ গ'ল এতিয়া মই ইয়াতে দি দিম প্ৰায় এক চামুচৰ জোখৰ জলকীয়া গুড়ি অকণমান জিৰা গুড়ি অকণমান ধনিয়া গুড়ি অকণমান হালধি গুড়ি আধা চামুচমান আদা নহৰু পেষ্ট সোৱাদ অনুসৰি নিমখ আৰু লগতে অলপমান ডাঙৰ চাইজৰ এটা পিঁয়াজ টুকুৰা টুকুৰকৈ কাটি লৈছোঁ মিহি মিহিকৈ এই পিঁয়াজ এতিয়া ইয়াতে দি দিম এতিয়া এইখিনি মই ভালদৰে মিলাই ল'ম এতিয়া আমি এনেকৈ পাত এখিলা লৈ ল'ম কোমোৰা পাতখিলা লৈ ইয়াতে আমি বনাই লোৱা দাইলৰ পেষ্টখিনি ভালদৰে এনেকৈ দি দিম মেলি আৰু এতিয়া ইয়াত এনেকৈ জাপি দিম জাপি ইয়াত আকৌ অকণমান দি দিম এনেকৈ জাপি দিম ইয়াতো এনেকৈ আকৌ অকণমান দি দিম যাতে পাতখন ফুলি নাযায় এতিয়া
Yes, so drama for a visit for me. I don't like to be. Yeah, go ahead and pat loy. Get away. Wait a minute. Get away me. Atai kini patore. Kaya pesto. Maniake. Log along. এটা আমি বৰগিতা ফ্রাই কৰিব কাৰণে এখন কাহি বহাই দিলো গেছত আৰু ইতিমধ্যে মই ইয়াত মিঠাতেল দি দিলো মিঠাতেলখিনি গৰম হৈছে এতিয়া মই ইয়াতে এটা এটা কৈ বৰগিতা দি দিম ফ্রাই হ'ব কাৰণে মই গেছৰ ফ্লেমটো অলপ কমাই দিছো নহলে ভালদৰে নিহিজিব আৰু এইটোই মই ভালদৰে লুটিয়াই লুটিয়াই এইখিনি ভাজি ল'ম গেছত এতিয়া আমাৰ এই বৰগিটা প্ৰায় সিজি গৈছে খুব ধুনীয়াকৈ এতিয়া মই এইকেইটা নমাই ল'ম বাকি কেইটাও মই এইদৰে ফ্ৰাই কৰি ল'ম এয়া চাওক এতিয়া আমাৰ কুমুৰা পাতৰ বৰ ৰেডি হৈ গৈছে এই বৰ খাবলৈ খুব টেষ্টি হয় আপোনালোকে ঘৰত ট্ৰাই কৰি চাবচোন সঁচাকৈ খুব ভাল লাগে খাই যিকোনো ভাত বা চাহৰ লগত এয়া পৰিৱেশন কৰিব পাৰে আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আকৌ এটা নতুন ৰেচিপি ব্লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহিছোঁ বাই বাই